Hello dear students, welcome back to my YouTube channel. So dear students, আজি আমি ডিসকাস কৰিব গৈ আছো ক্লাস 10 ৰ এক্সাৰসাইজ 4.3 ওয়ার্ড প্রবলেম খিনি। ইয়াৰ আগৰ যিখিনি কোৱেশ্চন আছিল হেখিনি অলৰেডি আগৰ ভিডিওত দি থোৱা আছে। তোমালোকে যদি চোৱা নাই এতিয়ালৈকে মোৰ চেনেলত গৈ প্লে যেটো প্লেলিষ্ট আছে ক্লাস 10 প্লেলিষ্ট বা কোয়াড্ৰেটিক ইকুৱেচনৰ প্লেলিষ্ট এটা বনাই থোৱা আছে তাত গৈ তোমালোকে চাব পাৰিবা। গতিকে আহা আজি যিখিনি ওয়ার্ড প্ৰবলেম আছে হেখিনি আমি স্টাৰ্ট কৰো। So dear students, আমাৰ কোৱেশ্চন নম্বৰ 4 টো আমাৰ কি দি আছে চাবা। The sum of the reciprocal of Rahman's is in years 3 years ago and 5 years from now is 1/3. Find his present age. মানে আমাক কি দিয়া আছে ৰেহমানৰ এজ দুইটা যদি আমি 3 বছৰ আগৰ আৰু এতিয়াৰ পৰা আমি 5 বছৰ পিছত দুইটা বয়স যদি আমি উল্টা কৰি দিও ৰেচিপ্ৰকেল কৰি দিও আৰু হেতু দুটা যদি আমি যোগ কৰি দিও যোগ কৰিলে আমি কি পাম 1/3 বুলি পাম। ঠিক আছে সো এতিয়া আমি কি কৰিব লাগে ৰেহমানৰ প্ৰেজেন্ট এজ টো উলিয়াব লাগে বৰ্তমান বয়স উলিয়াব লাগে। ঠিক আছে গতিকে আহা আমি জি এনেকুৱা ধৰণৰ যেটো এজ প্ৰবলেম থাকে এজ প্ৰবলেম সদায় আমি যেটো প্ৰেজেন্ট এজ বা বৰ্তমান বয়স হেতু সদায় আমি ধৰি লব লাগে। কিবা এটা ভেৰিয়েবল x এ হোক y হোক z হোক t হোক যিকোনো এটা ভেৰিয়েবল আমি ধৰি লম তাৰ বেসিসতে যেটো আমাৰ কোৱেশ্চনত দিয়া থাকিব হেতু কোৱেশ্চনত আমি তেনেকা ধৰণে আমি প্ৰবলেমটো সলভ কৰিব ট্ৰাই কৰিম। গতিকে আহা যেটো প্ৰেজেন্ট এজ আছিল আমি প্ৰেজেন্ট এজটো আমি ধৰি লম। সো যেটো আমাৰ প্ৰেজেন্ট এজ আছিল let the present age of Rahman ঠিক আছে ৰেহমানৰ প্ৰেজেন্ট এজ টো আমি x years বুলি লৈছো। ঠিক আছে x বছৰ বুলি লৈ লৈছো আমিতো না জানো কিমান হয় না তো আমি আমাৰ দিয়া আছে 3 বছৰ পিছত তো আমি এটো ডাইৰেক্টলি অ্যাকৰ্ডিং টু কোৱেশ্চন কৰিব পাৰো নহলে আমি এক্সট্ৰা লিখি লব পাৰো। তো আমি মই এটা কাম কৰো তোমালোকৰ সুবিধাৰ কাৰণে এক্সট্ৰা কৰি লওঁ। ঠিক আছে 3 years ago ঠিক আছে 3 years ago Rahman's age was আছিল হে হয় না কি হ'ব আজি যদি মোৰ বয়স সাপোজ 32 হয় 3 বছৰ আগত কিমান হ'ব 3 মাইনাস কৰি নিদিম জানো। সো আমি কি হল এতিয়া বয়স ৰেহমানৰ কিমান আছে x আছে 3 বছৰ আগত কিমান হ'ব x - 3 হ'ব। ঠিক আছে সো এটো হ'ব x - 3 years ওকে 3 বছৰ আগত আকৌ আমাক কৈছে 5 বছৰ পিছত সো কি হ'ব 5 years after 5 বছৰ পিছত কি হৈ যাব Rahman's age will be হ'ব কিমান হ'ব আজি যদি মোৰ x বছৰ হয় 5 বছৰ পিছত কিমান হ'ব 5 তো আমি এড কৰি দিম হয় না নহয়। সো আমি কি কৰিম x + 5 years বুলি লিখিম মানে সো এতিয়া আমি দুইটা আমি পাই গলো। তো আমাৰ প্ৰশ্নমতে কি দিয়া আছিল অ্যাকৰ্ডিং টু কোৱেশ্চন প্ৰশ্নমতে কি দিয়া আছে দুইটা এজৰ যদি ৰেচিপ্ৰকেল কৰি দিও মানে উল্টা কৰি দিও কি হ'ব 1/x - 3 প্লাস সাম কৰিব লাগিব means 1/x + 5 ঠিক আছে দুইটা আমি উল্টা কৰি যোগ কৰি দিলে আমি কিমান পাম বুলি ক'লে আমাক 1/3 বুলি ক'লে হয়নে। সো এতিয়া আমি এটো পাই গলো। সো ইয়াত আমি কি কৰিম ইয়াক আমি কোয়াড্ৰেটিক ইকুৱেচনলৈ কনভাৰ্ট কৰি লম। কেনেকৈ কৰিম ইয়াক আমি এলসিএম লম আমি তো এলসিএম লবলৈ বেলেগটো একো নাই ভেৰিয়েবল আছে গটেখিনি এক্সপ্ৰেছন আছে। সো আমি কি কৰিম মাল্টিপ্লাই কৰি দিম। সো কি হ'ব x - 3 * x + 5 হৈ যাব। তো এতিয়া সবা ইয়াত তলত কি আছে x - 3 আছে। সো x - 3 আমি ক্যান্সেল কৰিব বুলি ভাবিলো থাকি যাব কিমান x + 5 হয়নে। সো এই x + 5 ৰ লগত আমি 1 টো যদি মাল্টিপ্লাই কৰি দিও কি হৈ যাব এটো আমাৰ x + 5 এ থাকি যাব হয়নে। তাৰ পিছত সবা এটো প্লাস আকৌ x + 5 ক্যান্সেল গুচি গল থাকি গল কিমান x - 3 সো x - 3 লগত যদি 1 মাল্টিপ্লাই কৰো কিমান হ'ব x - 3 এ হ'ব হয়নে। সো that is equals to 1/3 বুজি পালানে। তো এতিয়া কি কৰো উপৰটো উপৰ ভাগে তলটো তলৰ ভাগে আমি কৰি যাও কি কৰিম x + x কলে কিমান হ'ব 2x হৈ গল হয়নে। আকৌ 5 - 3 কলে কিমান হ'ব 2 হৈ যাব বিকজ 5 আগত আমাৰ প্লাস সাইন আছে দুটো অপোজিট সাইন আছে। সো আমি 5 - 3 কলে 2 পাই গলো। নেক্সট আমি কি কৰিম তলৰ যেটো আছে আমি প্ৰডাক্টটো আমি ভাঙি দিম মানে পূৰণটো কৰি দিম। পূৰণ কৰিলে কি হ'ব x * x হলে কি হ'ব x² হৈ গল x * +5 হলে কি হ'ব +5x হৈ গল এটো -3 * x হলে -3x হৈ গল আকৌ -3 * 5 +5 কলে কি হ'ব -5 3 15 হৈ গল বুজি পালা। that is equals to 1/3 বুজি পালানে। সো এইটো আকৌ এবাৰ এটা স্টেপ মই লিখি লওঁ কাৰণ তোমালোকৰ যাতে দিগদাৰ নহয়। ঠিক আছে 2x + 2 টো ওপৰত যেনেকৈ আছে আমি তেনেকৈ পাতি দিলো। তো তলৰটো আমি কি কৰিম x²। এতিয়া চাবা 5x ৰ পৰা যদি 3x গুচি যায় ঠিক আছে 5x ৰ পৰা 3x গুচি গলে কিমান হ'ব 2x হ'ব হয়নে। তো ডাঙৰটো আগত প্লাস সাইন আছে সো +2x এইফালে কিমান থাকি গল -15 that is equals to 1/3 বুজি পালানে। তো এতিয়া আমি কি কৰিম এটো আমি কি কৰিম
ক্ৰস মাল্টিপ্লাই কৰি দিম দ্যাট মিন্স এই x স্কয়াৰ তলৰ যেটো ডিনোমিনেটৰ আছে তাৰ লগত 1 ক মাল্টিপ্লাই কৰিম আৰু ওপৰ যেটো 2x + 2 আছে তাৰ লগত আমি 3 ক মাল্টিপ্লাই কৰি দিম সো মাল্টিপ্লাই কৰি দিলে আমাৰ কি হ'ব চাও সো আমি 1 ৰ লগত যেটো মাল্টিপ্লাই কৰিম ইয়াৰ একো চেঞ্জেস নহব সো এটো মই এফলে পাতি দিও x স্কয়াৰ plus 2x minus 15 that is equals to এটা সাবা 3 লগত যদি 2 এইখিনি 2x plus 2 মাল্টিপ্লাই কৰো কি হ'ব 6x plus 2 3 6 হ'ব বুজি পালানে তো এতিয়া কি কৰিম যিখিনি এইখিনি টার্ম আছে এই রাইট সাইডৰ খিনি গুটেখিনি আমি লেফট সাইডলৈ লৈ আহিম সো লেফট সাইডলৈ লৈ আহিলে আমাৰ কি হৈ যাব এটো আমাৰ x square plus 2x এটো plus 6x আছে আমি এফালে লইলে কি হ'ব -6x হৈ যাব বুজি পালানে তাছত -15 এটো +6 আছে এফালে লইলে -6 = 0 হ'ব বুজি পালানে তো এতিয়া চাবা তোমালোকে লাইক টার্ম খিনি একেলগ কৰি লও তো ইয়াত চোৱা x স্কয়াৰ টার্ম বেলেগ নাই সো x স্কয়াৰ আমি কি কৰিম x স্কয়াৰ পাতি দিম তাৰপিছত চাবা এটো -6x + 2x সো দুইটা আমাৰ লাইক টার্মছে হয় বাট মাইনাস প্লাস আছে সো আমি কি কৰিম সাবট্ৰেক্ট কৰিম সো 6 - 2 কৰিলে কিমান হ'ব 4x হৈ গল আৰু 6 ৰ আগত মাইনাস আছে সো এটো দিলু আমি মাইনাস ওকে তাৰপিছত চাবা এটো 15 -15 - 6 দুটা আমি একেটাই সাইন আছে একেটাই সাইন থাকিলে আমি কি কৰো প্লাস কৰিম এড কৰিম মানে তো আমি এড কৰিলে কি হ'ব 15 + 6 হলে কিমান হ'ব 21 = 0 বাট ইয়াৰ আগত কি সাইন দিম আমাৰ ডাঙৰটো আগত মাইনাস আছে সো আমি এটো দি দিম মাইনাস বুজি পালা সো আমি কোয়াড্ৰেটিক ইকুৱেচনটো পাই গলো এটো তোমালোকে জি মেথড মন যায় তোমালোকে হেতু কৰিব পাৰা এটো মই এগেইন ফ্যাক্টৰাইজেশন মেথড দেখা পাইছো মিন্স ইয়াত ইজি হৈ আছে সো মই ফ্যাক্টৰাইজেশন মেথড এটা কৰি দিম ওকে সো আমি 21 টো যদি ভাঙি দিও কি হ'ব 21 3 * 7 আৰু 7 - 3 কৰিলে কিমান হ'ব 4 একেও মুখতে ওলাই গল হয়নে সো হেকানে মই এটো কি কৰিম ফ্যাক্টৰাইজেশন মেথডৰে কৰি দিম সো ইয়াত আমি x² - 4x টো আমি লিখিম -7x + 3x - 21 = 0 এটা স্টেপ শর্টকাট কৰিছো বুজি পাইছা নিশ্চয় -7 + 3 কৰিলে -4 হৈ যাব সো ফাৰ্স্ট দুটা টার্মৰ পৰা আমি কি কৰিম যেটো কোএফিসিয়েন্ট একো নাই কমন লবলে সো আমি ভেৰিয়েবল কমন লৈ লম সো থাকি যাব x হয়নে x কমন ললে থাকি যাব x x * x হলে x² ইয়াত x যদি লৈ আনিলো থাকি গলে আমাৰ -7 হয়নে সো অলপ আগতে মই কৈছো আগৰ কোৱেচনৰ নিচিনাকে x - 7 টো অকমান গ্যাপ এটা দি প্লাই ইয়াতো পাতি দিও x - 7 = 0 তো ইয়াত চাবা এই থাৰ্ড টার্মটো x তো আমি পাতিলো থাকি গল কিমান +3 বুজি পালানে সো এটো যদি ভেৰিফাই কৰো প্লাস মাইনাস মাইনাস 3 7 = 21 মিন্স লাস্ট টার্মটো আমাৰ ভেৰিফাই ধুনিয়াকে হৈ গল তো এতিয়া কি কৰিম আমি x - 7 ঠিক আছে কমন ললো ইয়াত থাকি গল x ইয়াত থাকিলে +3 = 0 therefore x - 7 = 0 or x + 3 = 0 so ইয়াত আমি কি কৰিম x - 7 রাইট সাইডে লৈ গলে কি হ'ব +7 আৰু এটো x +3 আছে ইফালে লৈ গলে -3 হৈ যাব তো ঠিক আছে সো এতিয়া চাবা তোমালোকে আমি x টো কি লৈছিলো x টো ৰেহমানৰ প্ৰেজেন্ট এজ বৰ্তমান বয়স লৈছিলো তো বয়স কেতিয়াও ঋণাত্মক হ'ব নোৱাৰে পাৰিব জানো নোৱাৰে নহয় আমি 0 হ'ব পাৰে জন্ম হলে 0 হ'ব তাৰ পিছতে আমি 1 2 3 4 এনেকৈ বাই বাই গৈ থাকিব হয় না কিন্তু আমি ঋণাত্মকটো কেতিয়াও হ'ব নোৱাৰে সো আমি এইটো কি কৰিম ইম্পসিবল বুলি লিখি দিম ঠিক আছে এটো নট পসিবল ইম্পসিবল not possible একেবাৰে impossible নহবই ঠিক আছে সো আমি x = কিমান পাম 7 পাম hence the Rahman's present age is 7 years I hope তোমালোকে বুজি পাইছা কিবা যদি ডাউট আছে তোমালোকে কমেন্ট সেকশনত দিবলৈ নাপাহৰিবা সো ডিয়াৰ স্টুডেন্টস যিখিনি ওয়ার্ড প্ৰবলেম আছে হেখিনি মই এটা এটাকে ভিডিও দিম সো তোমালোকে ধুনিয়াকে ইয়াৰ একদম সিৰিয়ালি তোমালোকে মই পাৰ্ট বাই পাৰ্ট দি থাকিম তোমালোকে ভিডিওখিনি চাই থাকিবা আৰু কিবা যদি ডাউট আছে তোমালোকে কমেন্ট সেকশন দিবলৈ নাপাহৰিবা ইয়াৰ যেটো পিছৰ কোৱেশ্চন হেতু মই নেক্সট ভিডিও দিবলৈ ট্ৰাই কৰিম